Shot. মতো কৰু কাম যিবোৰ হতা কৰিবলৈ মনা ষ্টাডিৰ লগত ৰেপ মিক্স পঢ়া লিখা জানা বেছি উৰি থকা মুৰ্গীক দিব লাগে দানা নহ'লে খালি পেট থাকিলেতো ভাতৰ লগত খানা নহ'ব জীৱ হত্যাত পাপ সকলোবে জানে কোন ডিছ গেম চাৰ্ক পঢ়া শুনাৰ মন নাই মই কৰি আছো ৰেপ যদি পইচা নানো ঘৰৰ তপনা পানী টেপ বেলেগৰ লিক্স লিখা নাব বেলেগৰ ফ্ৰী ষ্টাইল মুখতে মোৰ ভইচ কম্পিটেটৰ খাটি আছে বহুত খাটি মোৰ ফ্ল' তিনিটা ক্লাছ টেনৰ মেট্ৰিক মোৰ মাথাত আছে চিন্তা ঘণ্টা কৰিম হিটাৰবোৰৰ কেয়াৰ জ্বলন হৈছে তটকা মোৰ ৰেপ হৈছে শ্বেয়াৰ কৈছে মোক কিছুমান ৰেপ চেপ পেৰি ভিডিঅ'টো আনিম খালি ওলাম অলপ দেৰিকে গধূলি মই ওলাই যাওঁ বাউচিদৰ ৰাতি জীৱনৰ বাম পানী নালাগে তোক ছাতি কৰিবলৈ যাওঁ কিবা আহে মাজৰ ফেমিলি ৰখাই থৈছে উৰিবলৈ আৰ্ট হৈছে গ্ৰেভিটি টানি থৈছে মোক হেতি টানি থৈছে মোক হেতি টানি থৈছে মোক হেতি টানি থৈছে হেতি টানি থৈছে মোক লিৰিক্স মোৰ বুক দেখাম বুলি ভাবিছিলোঁ লাগি আছে জোক মোৰ ভৰিত ভাবিছে মোৰ চব গান ফ্লপ প্লেয়াৰবোৰৰ মাজতে দি উৰি থকা বটকৰ পৰা নালা থকা পানী জ্বৰ পৰা নিমখ হয়তো দি খালি মই মৌ চলা মিঠা বৌ থলি দেখাম চিধা জ্বলা তোৰ ফিউচাৰ আছে ব্ৰাইট খালি প্ৰেজেণ্ট অলপ কলা ট্ৰাই কৰ ৰিয়েল মেন নেভাৰ কুইট হেটাৰ্ছে দিব তোৰ বিষয়ে অকল টুইট খালি বেয়া ভাৱ নাই মই খোৱাম চবক জলপান জাতি ভেদ নাই কোন হিন্দু মুছলমান জাতি ভেদ নাই জাতি ভেদ নাই ইয়াত জাতি ভেদ নাই আমি সব একে মানুহ একে জাত ৰং চবৰ বেলেগ খালি একে হাত ভেদ ভাৱ কৰে আমাৰ লৈ কিনে কাজ খালি এছ টি এছ টি ডক্টৰ এক্সামত লাষ্ট আহে কাহ জ্বৰ হ'লে কাহে কৰোণাটো আছে কোনো ওচৰটো নাহে সেইকাৰণে কৈছিলোঁ লগাই ল'বি মাস্ক গৰম পানী খাবি লৈ মিল্টনৰ ফ্লাক্স খালি তদৰ নিচিনা মানুহবোৰ শুনিবনো ক'ত বাৰিষা দিনত তোৰ লাগে তদক ৰ'দ পইচা পাতি নাই আৰু সপোন অলপ বেলেগ মেহনত কৰ দেউতা মানিম তোৰ টেলেণ্ট মেহনত কৰ মেহনত কৰ মেহনত কৰ আগত মেহনত কৰ পাঁচ মাহ দিছোঁ নাম বনাই লওঁ তো কুইক টাইম খতম হ'লে আহি পাব জন উইক মেট্ৰিক মোৰ ভাল হ'লে দিম তত পাৰ্টি দুয়োৰে পৰা জোন জোন কৰ এতিয়া ষ্টাৰ্টিং ফটাফট নাম কমাই লওঁ তো ফটাফট বেগ যেতিয়া আহি মোৰ ফ্ল' যাব বতাহত চাই ল'বি লিৰিক্সত আনিম দম নাগাচাকি নহয় মই আনিম টাইম বম ইনডাইৰেক্টলি ডাইৰেক্টলি দিছে মোকো ডিছ নাম কিনি পাহৰা নাই আছে মোৰ লিষ্ট সেইবোৰ চব চাই যোনে কৰিলে মোক ৰ'জ পইচা পাতি নাই নেকি খাব ব্ৰেড টোষ্ট বেষ্ট কোষ্ট বেছিভাগৰ ফ্ল' ইয়াতে কে এইবোৰ চবে তোক একো নিদিয়ে ৰেপে এইবোৰ চব শুনি শুনি কাণ মোৰ পকি গ'ল তিনি বছৰ লগত থকাখিনি মুখীয়া তেৰি গ'ল তিনি বছৰ লগত থকাখিনি মুখীয়া তেৰি গ'ল নেক্সট টাৰ্গেট